वेलकम बैक टू माय चैनल आज आपनार लई एटा भिडियो लई आहिछु मय फल फूल खाम आपनालके ए भिडियो टु सक साले जुदि ভাল লাগে মই আজি আপোনালোকৰ ওচৰত এই কুলা আঙ্গুৰটো খাম মজা লাগিছে খুব ভাল লাগিছে ইমানে ভাল লাগিছে আপোনালোকো খাওক মোৰ লগত আচ্ছা আঙ্গুৰ খালোঁ এতিয়া আপেল খাম ইমানেই মজা ইমান ভাল লাগিছে এতিয়া মই খেজুৰ খাম দেই চক যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব ধন্যবাদ